हेलो एवरीवन आज मैं कथा पातिम कोष्ठकाठिन्य बा कन्स्टिपेशन। कोष्ठकाठिन्य बा कन्स्टिपेशन की किय हय यार कारण की यार लक्षण की और यार चिकित्सा की। कोष्ठकाठिन्य पायखाना परिष्कार नहय, केतियाबा खूब शक्त बा केतियाबा खूब कठिन और सामान्य पायखाना हय। कोष्ठकाठिन्य एने এটা बेमार जी साधारण मानुहरे 10 जনৰ ভিতৰত 7 জনৰে এই বেমাৰ প্ৰভাৱ পেলায়। কিয়নো আজিকালি মানুহে ঘৰৰ খাদ্যৰ পৰা বাহিৰৰ খাদ্য বেছিকৈ খাই থাকে, যাৰ কাৰণে এইটো বেছিকৈ প্ৰভাৱ পেলায়। কিয় হয় বা ইয়াৰ কাৰণ কি? অতিৰিক্ত চাহ বা কফি খোৱা, উগ্র মাদক দ্রব্য সেৱন কৰা, ঠাণ্ডা লগোৱা, পৰিশ্ৰম একেবাৰে নকৰা, হঠাৎ একেবাৰে পৰিশ্ৰম নোহোৱাকৈ থকা, দুখ বা বই খোৱা, ৰাতি টোপনি নোযোৱাকৈ জাগি থকা, পেটৰ বা ষ্টমাকৰ কিবা ডিজিজ থকা, লিভাৰৰ কিবা গণ্ডগোল থকা, হঠাৎ খোৱা বোৱা ইৰেগুলাৰ হৈ যোৱা, ইনসাফিচিয়েণ্ট ৱাটাৰ ইনটেক বা ভালদৰে পানী নোখোৱা, ঔষধৰ পাৰ্শ্ব প্ৰতিক্ৰিয়াৰ ফলতো এই বেমাৰ হ'ব পাৰে আৰু ইণ্টেষ্টিনেলৰ কিবা বেমাৰ থাকিলে কোষ্ঠকাঠিন্য বা কনষ্টিপেশ্যন হ'ব পাৰে। কোষ্ঠকাঠিন্য বা কনষ্টিপেশ্যন হ'লে শৰীৰত কি কি লক্ষণ আহে? মেণ্টেলি আনহেপিনেছ, মানসিকভাৱে উদ্বেগী, এন'ৰেজিয়া, লছ অফ এপিটাইট, ভোক নলগা, ফুলনেছ অফ এবডোমেন, পেট ভৰি ভৰি থকা, হেডেক, বেক পেইন, নাউজিয়া, বমি বমি ভাৱ, স্কিন ডিছঅৰ্ডাৰ, জিভা লেপাবৃত আৰু কেতিয়াবা বাৰে বাৰে পায়খানা লাগিব, কিন্তু সামান্য পায়খানা হ'ব, কেতিয়াবা নহ'বও পাৰে। ইয়াৰ কাৰণে হাই ব্লাড প্ৰেছাৰো হৈ যাব পাৰে। কনষ্টিপেশ্যন বা কোষ্ঠকাঠিন্য হ'লে ইয়াৰ চিকিৎসা কি? ঘৰুৱা পদ্ধতি ইয়াৰ চিকিৎসা কি হ'ব পাৰে? বিশেষ এটা কথা যে পানী বেছিকৈ খাব লাগিব। এদিনত কমপক্ষে হ'লেও 10 গিলাচ পানী খাব লাগিব আৰু গা ধোৱাৰ সময়ত পুখুৰত সাঁতাৰ কৰা বা ব্যায়াম কৰা, সন্ধিয়া সময়ত ৰেগুলাৰ খোজকাঢ়া এইটোও ভাল। ৰেগুলাৰ ৰাতিপুৱা পায়খানা কৰাৰ অভ্যাস কৰাও ভাল। লেবু, মধু, সবুজ শাক পাচলি, তিয়হ, কল এইবিলাক খোৱাৰ ডেইলি ৰেগুলাৰ খোৱাৰ অভ্যাস কৰাও বহুত ভাল। আৰু নেশা কৰা বা সামান্য কাৰণতেই ঔষধ খোৱা প্ৰবৃত্তি ক্ষতিকাৰক। ইয়াৰ কাৰণেও কোষ্ঠকাঠিন্য বা কনষ্টিপেশ্যন হ'ব পাৰে।